Hello dear student, we have finished the poem All Things Bright and Beautiful of class 5 and we have done till question number 20. So today we are going to start 21. Read the story. Ami All Things Bright and Beautiful or up to question number 20 finish korisu aru aji arambho korim. Read the story question number 21. क्वेश्चन नम्बर 21 तो एटा स्टोरी होय तेनाली रमनर विषय थुलमुलके मय एबार कय दिउ तेनाली रमन रजार एजन एडवाइजर आसिले माने परामर्श दिया मानु जदि कुनुबाय बेया काम करे कोर्टत बा ভাল काम करे तेउ एडवाइस दिसिले रजाक आरो रजाय हेमते तेउ एडवाइजर मते राय दान दिसिले যে পানিশমেণ্টটো কিমান কঠোৰ হ'ব শাস্তিটো কিমান বেছি হ'ব গভীৰ হ'ব বা কম হ'ব গতিকে সেইখিনি আছিলে তেনালী ৰমণৰ আৰু ৰজাৰ বিষয়ে এতিয়া প্ৰথম আমি ৱৰ্ড মিনিংখিনি চাই লওঁ ইয়াত অলপ টাফ ৱৰ্ড আছে যেনেকৈ কোৰ্টিয়াৰ কোৰ্টিয়াৰ শব্দটোৰ অৰ্থ কি তোমালোকে বহীত এনেকৈ লিখি ল'বা तार माने होल एडवाइजर बा कम्पेनियन ठीक आसे कोर्टियर माने एडवाइजर माने परामर्श जुने दिए नेक्स्ट वर्ड टू होल एंग्री माने खम उठा बा एनॉयड होई जुआ बा इरिटेटेड हुआ थर्ड वर्ड टू होल मैजेस्टी मैजेस्टी वर्ड टू आमी बारंबार खुनिम चैप्टर टू तार माने होल मैजेस्टिक आमी আগৰ দিনত ৰজা মহাৰজাক ইয়ৰ মেজেষ্টি বা ইয়ৰ হাইনেছ বুলি কওঁ তেওঁলোকৰ গ্লৰিয়াছ পাৰ্চনেলিটিৰ কাৰণে বা ডিগনিফাইড পিপল তেওঁলোক যেনেকৈ আজিকালিৰ চিফ মিনিষ্টাৰ বা হোম মিনিষ্টাৰ তেনেকৈ আগত ইয়ৰ মেজেষ্টি বুলি কয় ৰজাক মানে তেওঁতকৈ ডাঙৰ আৰু কোনো নাই এতিয়া আহাচোন আমি ষ্টৰিটো এবাৰ ৰিড কৰোঁ Tenali Raman was a courtier in a king's court. Courtor, courtier or my orthodo dilue advisor, Roger advisor asile kun Tenali Raman. One day the king got angry with Tenali Raman. Edin ki hol? Roger khong uthile Tenali Raman or upor. Ki ba sake dukh korisile? The king said, Roger kole, I don't want to see your face. মই তোমাৰ মুখখন চাবই নিবিচাৰোঁ ডোণ্ট কাম টু মাই কোৰ্ট ৰুম এনেকুৱা এটা ৰুম য'ত ৰজাই আদেশ দিয়ে বা পানিশমেণ্টবোৰ দিয়ে ৰায়দান কৰে তেওঁ মানা কৰিলে তেনালী ৰমণক যে মই তোমাৰ মুখখন চাব নিবিচাৰোঁ তুমি মোৰ কোৰ্ট ৰুমলৈ নাহিবা নেক্সট ডে পিছদিনাখন কি কৰিলে তেনালী ৰমণ কেইম তেনালী ৰমণ আকৌ আহিলে With his face covered with a pot. কিন্তু সেইদিনা তেওঁৰ মুখখন এটা কলহেদি পট এটা দি ঢাকি আহিছিলে পিকচাৰত দিয়া আছে হি মেড থ্ৰী হোলছ ইন দ্য পট কলহটোত তেওঁ তিনিটা হোল কৰিলে হি মানে কাক সম্বোধন কৰিছে তেনালী ৰমণে তিনিটা হোল কৰি আনিলে পটটোত হোল মানে ফুটা দেৰ ৱেৰ টু হোলছ For his eyes, চকুৰ কাৰণে দুটা হোল এণ্ড ওৱান হোল ফৰ হিজ নোজ এণ্ড মাউথ আৰু এটা হোল মাউথ আৰু নোজ উশাহ ল'বলৈ কাৰণে মাউথৰ কাৰণে কথা ক'বলৈ নোজৰ মানে উশাহ ল'বলৈ অন চিং তেনালী ৰমণক দেখিয়েই দ্য কিং ছেইড ৰজাই ক'লে ৱাই হেভ ইউ কাম এগেইন তুমি আহিলা কেলে আকৌ এণ্ড ৱাই আৰ ইউ কভাৰিং ইয়ৰ ফেচ উইথ দ্য পট আৰু তুমি মুখখন নিজৰ এনেকৈ ঢাকি আহিছা যে এই কলহটোৰ সৈতে পট মানে কলহ এই কলহটোৰ কথা কৈছে তেনালী ৰমণ ৰিপ্লাইড তেনালী ৰমণে এনচাৰ দিলে উত্তৰ দিলে ইয়ৰ মেজেষ্টি মানে ৰজাক ক'লে ইয়ৰ মেজেষ্টি ইউ ছেইড আপুনি কৈছিলে ইউ ডিডণ্ট ৱান্ট টু চি মাই ফেচ আপুনি কৈছিলে যে আপুনি মোৰ মুখখন চাব নিবিচাৰে সেইকাৰণে তেনালী ৰমণে মুখত পট পিন্ধি আহিছিলে ঠিক আছে নেক্সট পেজত আহা
The king laughed and said, Roger khub hahi uthile aru kole, You are very intelligent, Tenali. Tumi khub sotur manhu. Khub mane buddhiyok manhu, Tenali. Tenali Raman smiled and said, Tenali Ramane hahile aru kole, Thank you, your majesty. Mane teo, Tenali Ramane, thank you kole, Roger. Teo bhal pale je teo. সম্বোধন কৰিলে ইণ্টেলিজেণ্ট বুলি তেনালী ৰমণক ৰজাই কি ক'লে আপুনি বহুত বুদ্ধিয়ক কিবা কাৰণে আগদিনা খং উঠিলে কিন্তু পিছদিনা হাঁহি উঠাই ধুনীয়াকৈ ৰজাক আকৌ আপোন কৰি ল'লে সেইটো আছিলে ষ্টৰী মৰেল অফ দ্য ষ্টৰী বা আমি ষ্টৰীটোৰ পৰা কি শিকিবলৈ পাওঁ আমি এই ষ্টৰীটোৰ পৰা এইটোৱে শিকিবলৈ পাওঁ যে আমি বুদ্ধিৰে আমি সকলোকে জয় কৰিব পাৰোঁ আৰু কেতিয়াও আমি কান্দা কাটা বা কোনোবাই কিবা এটা ক'লে হাহাকাৰ হৈ যাব নালাগে উই শ্বুড থিংক অফ ইট আমি ভালকৈ ট্ৰিকফুলি আমি কথাটো চিন্তা কৰি কেনেকৈ আমি সাৰি আহিব পাৰোঁ তাৰ পৰা ধুনীয়াকৈ মানুহে বেয়া নোপোৱাকৈ সেইটো চিন্তা কৰিব লাগে আৰু সেই যেনেকুৱা চিটুৱেশ্যন পৰিস্থিতি নহওক আমি বুদ্ধিৰে আমি সাৰি আহিব পাৰোঁ গতিকে আহাচোন কুৱেশ্যন নম্বৰ 22ত কি আছে ৰিএৰেঞ্জ Rearrange মানে Rearrange শব্দটিৰ অৰ্থ হ'ল মই তোমালোকক এনেকৈ বুজাই দিওঁ Rearrange কৰিলে ইয়াত যদি মই লিখিছোঁ A, B, C, D, E এনেকৈ যায় এইখিনি যদি মই উলট পালট কৰি দিওঁ C, D, E, B, A আৰু যদি কওঁ এইখিনি Rearrange কৰাচোন তেতিয়া তোমালোকে এই ফৰ্মটোত A, B, C, D সঠিক ফৰ্মত লিখাটোকে কয় ৰিএৰেঞ্জ কৰাটো এতিয়া ইয়াত কি কৰিবলৈ কৈছে ৰিএৰেঞ্জ দ্য ফলোৱিং চেণ্টেন্সেছ টু কমপ্লিট দ্য ষ্টৰী এই ষ্টৰীটো ফিনিছ কৰিবলৈ ষ্টৰীটোৰ পৰাই চাৰিটা আমাক চেণ্টেন্স দিছে চেণ্টেন্সকেইটা আগুৱাই পিছুৱাই দিছে যে প্ৰথমতে কি হৈছিলে তাৰ পিছত কি হৈছিলে সেইখিনিয়ে উল্টা পালতকৈ দিছে আমি শুধৰাই লিখিব লাগে চেণ্টেন্সখিনি ফাৰ্ষ্ট আমি এনেকুৱা কুৱেশ্যনত পঢ়ি ল'ব লাগে পূৰা Tenali Raman came to the king's court with his face covered. Mukhan dhaki courtole ahisile. The king asked Tenali Raman not to come to his court. Tarmane ei second line tu yar agot hoisile. Jetia rajae koisile je tumi mu courtot nahiba. Tar pisot he Tenali Ramane mukhot face cover kori ahisile. Gotike etu agot hobo, etu pisot hobo. Next do ja sao hasun. The king was impressed by Tenali Raman's intelligence. এইটো বাৰু বহুত শেষৰ ফালে আছিলে কিং বহুত ইম্প্ৰেছ হৈছিলে তেনালি ৰমণৰ বুদ্ধি দ্য কিং ৰিকগনাইজ তেনালি ৰমণ দো হিজ ফেচ ৱাজ কভাৰ্ড অ'কে তাৰমানে এই ইম্প্ৰেছ হোৱাটো এইটো লাষ্টৰ চেণ্টেন্স তাৰ আগত এইটো তাৰমানে আমাৰ প্ৰথম চেণ্টেন্সটো হ'ব বি দ্য কিং আস্কড তেনালি ৰমণ নট টু কাম টু হিজ কোৰ্ট নম্বৰ টু হ'ব এইচ এইটো Tenali Raman came to the king's court with his face covered. Tini number to hobo, number D. The king recognized Tenali Raman though his face was covered. Mukhan dhaki asile jodio sini paisile. Last sentence hobo, number C. The king was impressed by Tenali Raman's intelligence. King khub impressed hoisile, teor buddhit. Buji pala? এতিয়া কুৱেশ্যন নম্বৰ 23 দ্য লাষ্ট কুৱেশ্যন অফ দিছ চেপ্টাৰ আফটাৰ দিছ উই উইল ষ্টাৰ্ট লেচন টু এইটো শেষৰ কুৱেশ্যন তাৰপিছত আমি লেচন টু আৰম্ভ কৰিব পাৰিম ইয়াত কি আছে ৰ'ল প্লে মানে ইয়াত ষ্টৰীটোত মেইনলি দুজন মানুহৰ কথা আছে এজন কিং আৰু এজন আনজন তেনালি ৰমণ গতিকে এই দুটা ৰ'ল প্লে কৰিব লাগিব স্কুলত ক্লাছৰুমত কোনোবা এজন কিং হ'ব কোনোবা এজন তেনালি ৰমণ হ'ব তাৰপিছত এই ডাইলগখিনি কৈ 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 লাষ্টত নিজৰ ফালৰ পৰাও ইয়াত ডাইলগ পুট কৰিব লাগিব নিজেও ইয়াত ডাইলগ লিখিব লাগিব যেনেকৈ ৱাই হেভ ইউ কাম টু দ্য কোৰ্ট ৱাই আৰ ইউ কভাৰিং ইয়'ৰ ফেচ উইথ দ্য পট ৰজাই ক'লে তেনালি ৰমণ যোন হ'ব তেওঁ ক'ব ইয়'ৰ মেজেষ্টি ইউ ছেড ইউ ডিডণ্ট ৱান্ট টু চি মাই ফেচ আকৌ ৰজাই ক'ব ইউ আৰ ভেৰি ইণ্টেলিজেণ্ট তাৰপিছত ক'ব থেংক ইউ ইয়'ৰ মেজেষ্টি তাৰপিছত নিজৰ ডাইলগ এটা তুমি এনেকৈ ভৰাব পাৰিবা যদি তুমি ৰজাৰ ৰ'ল প্লে কৰিছা ৰজা হৈছা তেতিয়া তুমি ক'ব পাৰিবা
ha ha. I will give you 5 gold coins for your intelligence. Tumar intelligence karne moi tumak 5ta gold coin din. Tetia tenali romane ki kobo? Of course teo khub bhal pabo. Hoy ne? Tetia kobo je thank you. Ba you are so so kind. Your majesty, thank you for your warm wishes and your gift for my intelligence. Gotike enekoi tumaloke sentence bibhinno dhoronor form koribo pariba aru ei role play korile sai sai nokoy dhuniya koi nije monot humuai lobo lage humuai he character to role play mane short ekhon drama nisina hoy thik ase eya ami morning assembly koribo paru prarthona samoy ebur ami koribo paru teti amar english quiet ability to barhe. So that was for today. Thank you and have a nice day. Keep watching my channel. Please subscribe and give a thumbs up. Thank you.